আপোনাৰ দুখৰ কাৰণ আপুনি নিজেই। এসময়ৰ এটা কাহিনী ক'ম আপোনালোকক। ভগৱান বুদ্ধই এখন নগৰলৈ গৈছিল। সেই নগৰৰ জনসাধাৰণৰ মনত বুদ্ধদেৱৰ বিৰোধিতা কৰাসকলে এই কথা সুমুৱাই দিছিল যে বুদ্ধদেৱ এজন প্ৰকৃত সন্ন্যাসী নহয়, ভাও ধৰা সন্ন্যাসীহে, আৰু তেওঁ ধৰ্ম নষ্ট কৰি পেলাইছে। এই ভ্ৰান্ত ধাৰণা মনত লৈ নগৰখনৰ জনসাধাৰণে বুদ্ধদেৱক শত্ৰু জ্ঞান কৰিছিল। বুদ্ধদেৱক দেখা পাই তেওঁলোকে বিভিন্ন ধৰণৰ ভাল বেয়া কথা কৈ তেওঁক অপমানিত কৰাৰ চেষ্টা কৰিলে। বুদ্ধদেৱে বিনা বাক্যে সকলো কথা শুনি গ'ল। যেতিয়া নগৰখনৰ মানুহবোৰে কৈ কৈ ভাগৰি পৰিল, তেতিয়া বুদ্ধদেৱে ক'লে, মই আপোনালোকৰ ওচৰত ক্ষমা মাগিছোঁ, কিন্তু যদি আপোনালোকৰ কথা শেষ হ'ল মই যাব পাৰোঁনে? বুদ্ধদেৱৰ এই কথা শুনি সকলো আচৰিত হ'ল। তাতে উপস্থিত এজন মানুহে ক'লে, আৰে ভাই, আমিতো তোমাৰ গুণগান গোৱা নাই, আমি তোমাক গালি দিছোঁ, তোমাৰ ওপৰত ইয়াৰ একো প্ৰভাৱ নপৰে নেকি? তেতিয়া বুদ্ধদেৱে ক'লে, আপোনালোকে মোক যিমানেই গালি নিদিয়ে কিয়, মই সেয়া কেতিয়াও নলওঁ। আপোনালোকৰ গালিৰ কোনো প্ৰভাৱ মোৰ ওপৰত নপৰে যেতিয়ালৈকে মই তাক স্বীকাৰ নকৰোঁ। পুনৰ বুদ্ধদেৱে ক'লে, আৰু মই যেতিয়া গালিবোৰ গ্ৰহণ নকৰোঁৱেই, সেইবোৰ যাব ক'ত, নিশ্চয়কৈ আপোনালোকৰ কাষতেই থাকিম। গতিকে বন্ধুসকল, বুদ্ধদেৱৰ জীৱনৰ এই সৰু প্ৰসংগই আমাৰ জীৱনটো এটা নতুন পৰিৱৰ্তন আনিব পাৰে। কাৰণ বহুতো মানুহেই নিজৰ দুখৰ কাৰণ হিচাপে আনক গণ্য কৰে, যিটো কোনো ভাল কাম নহয়। এইটো আমাৰ ওপৰত নিৰ্ভৰ কৰে যে ঋণাত্মক কথাবোৰ আমি কিদৰে গ্ৰহণ কৰিছোঁ, সেইবোৰ আমি স্বীকাৰ কৰিছোঁ নে নচ্ছাত কৰি জীৱনৰ পথত আগুৱাবৰ চেষ্টা কৰিছোঁ। সেইটোৱেই বৰ্তমান মুহূৰ্তত ডাঙৰ কথা।